মন্ত্রী অতুল বরার সমষ্টির এখন গাঁও। আদর্শ গাঁও হিসাবে স্বীকৃতি লাভ করেছে গাঁওখনে। গাঁওখনলৈ আগমন ঘটিছিল ইংল্যান্ডৰ রাজকুমার আর পত্নীর। পিছে নামতহে আদর্শ গাঁও। গাঁৱৰ বাটপথৰ অৱস্থা দেখিলে আপোনাৰ চকু কপালত উঠিব। চৰকাৰক মই বিনম্ৰ অনুৰোধ কৰোঁ যেন আমাক এই ৰাস্তাটো দি সহায় কৰে। আমাক ৰাস্তাটো অতি সোনকালেই লাগে, কাৰণ কেলে আমিও মানুহহে, আমি গৰু ছাগলী নহয় নহয় বোকাই পানীয়ে গুচি যাবলৈ। এয়া এগৰাকী গাঁওবাসীৰ ক্ষোভৰ বহিঃপ্ৰকাশ, কাৰণ এই পথটো পথটোৰ অৱস্থা দেখি আপুনি হয়তো আচৰিত হৈছে। তাতোকৈ আচৰিত হ'ব যেতিয়া আপুনি গম পাব যে এই গাঁৱলৈকে আহিছিল প্ৰিন্স উইলিয়ামছ আৰু পত্নী। এইখন হৈছে উত্তৰ পূব কাজিৰঙা গাঁও পঞ্চায়তৰ অধীনৰ পানবাৰী আদৰ্শ গাঁও। পৰ্যটন গাঁও হিচাপে বিশেষ পৰিচয় আছে গাঁওখনৰ, কিন্তু এই সকলোবোৰ এতিয়া যেন কেৱল নামতহে, কাৰণ আদৰ্শ গাঁৱৰ মৰ্যাদা পোৱা গাঁওখনৰ বাটপথৰ দুৰৱস্থাই বাৰুকৈ জ্বলাকলা খুৱাইছে গাঁওবাসীক। আনকি পথটোৰ বাবে গাঁওখনত প্ৰৱেশ কৰিব নোৱাৰে এম্বুলেন্স বা জৰুৰী সেৱাৰ বাহন। এম্বুলেন্স কোনোপধ্যেই আহিব নোৱাৰে। এম্বুলেন্স আহিছে বুলি ক'লে বৰজুৰিতে হয়তো ৰখি দিয়ে, তালৈ আকৌ আমাৰ পেচেণ্টটো নিব লাগে, তেতিয়াহে আমাৰ মানে বেমাৰী পেচেণ্টটো নিব পাৰে, নহ'লে এনেকৈ যাব নোৱাৰে। চাওক, গাঁওখনৰ যাতায়াতৰ মূল পথটো পকী নোহোৱাৰ বাবে কিদৰে বাৰিষা জমৰ যাতনা ভোগ কৰিবলগীয়া হৈছে গাঁওবাসীয়ে। ৰাইজৰ অভিযোগ, নিৰ্বাচনৰ পূৰ্বে মন্ত্ৰী অতুল বৰাই গাঁৱৰ নামঘৰত গাঁওবাসীক প্ৰতিশ্ৰুতি দিছিল নিৰ্বাচনত জিকিলে পথটো নিৰ্মাণ কৰি দিয়াৰ। পিছে আজিও সেই প্ৰতিশ্ৰুতি পূৰণ নকৰিলে বোকাখাটৰ বিধায়কগৰাকীয়ে। আমাৰ বোকাখাট সমষ্টিৰ বিধায়ক অতুল বৰা ডাঙৰীয়াই আমাৰ নামঘৰত আহি বাৰম্বাৰ শপত খাই গৈছিলে যে মই পানবাৰী গাঁৱৰ এই ৰাস্তাৰ মই জিকিলে এই এবছৰৰ ভিতৰত বনাই দিম, কিন্তু আজিলৈকে তেওঁ আজিলৈকে এই পানবাৰী গাঁৱৰ মানুহখিনি মৰিলে নে হজিলে নে আজিলৈকে তেওঁ ভৰি দিবলৈ নাহিলে ইয়াত। উল্লেখযোগ্য যে পৰ্যটনৰ যথেষ্ট সমল থকা গাঁওখনত পথটোৰ বাবে এতিয়া বহু সমস্যাৰ সৃষ্টি হৈছে। কাজিৰঙাৰ পৰা ইমৰাণ আলী, ৰিপৰ্ট ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰা।